ভূমি আৰু সম্পদৰ ওপৰত অধিকাৰ বিচাৰি দেওবাৰে গুৱাহাটীত অনুষ্ঠিত হ'ব অধিকাৰ সমাৱেশ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইয়ে উদ্বোধন কৰিব লগা সমাৱেশত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব বিশ্বখ্যাত সমাজ বিজ্ঞানী ডক্টৰ বন্দনা শিবা গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এই কথা সদৰি কৰে সমাৱেশৰ উদ্যোক্তা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সংবাদমেলত সমিতিৰ সভাপতি অখিল গগৈয়ে কয় আমি কালিলৈ এখনি ঐতিহাসিক অধিকাৰ সমাৱেশৰ আয়োজন কৰিছোঁ কালিলৈ দহ নৱেম্বৰ তাৰিখে গুৱাহাটীৰ দীঘলী পুখুৰীৰ পাৰৰ লক্ষ্মীধৰ বৰাক ক্ষেত্ৰত আমি জাতীয় গণ অভিৱৰ্তন জাতীয় গণ অভিৱৰ্তন আয়োজন কৰিছোঁ আৰু এই অভিৱৰ্তনৰ প্ৰধান উদ্দেশ্যটোৱেই হ'ল ভূমি আৰু সম্পদৰ ওপৰত অসমৰ জনগণৰ অধিকাৰ কাঢ়ি অনা অধিকাৰ সমাৱেশত সংগঠনটোৱে নতুন এটা ৰাজনৈতিক দাবী উত্থাপন কৰিব সেয়া হৈছে সংবিধানৰ তিনিশ এসত্তৰ ক অনুচ্ছেদ অনুসৰি অসমক বিশেষ ৰাজ্যৰ মৰ্যাদা দিব লাগে এই বিষয়ে শ্ৰীগগৈয়ে কয় কাইলৈ পৰাই আমি এটা নতুন ৰাজনৈতিক দাবী উত্থাপন কৰিম সেই দাবীটো হ'ল যে ভাৰতবৰ্ষৰ সংবিধানৰ তিনিশ এসত্তৰ ক অনুচ্ছেদ অনুসৰি অসমক বিশেষ ৰাজ্যৰ মৰ্যাদা দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিম তিনিশ এসত্তৰ ক অনুচ্ছেদ অনুসৰি যিবিলাক ৰাজ্যক বিশেষ মৰ্যাদা দিয়া হয় নাগালেণ্ডক সেই মৰ্যাদা দিয়া হৈছে সেই ৰাজ্যবিলাকে মাটিৰ তলত থকা যিবিলাক খনিজ পদাৰ্থ সম্পদ সেই সম্পদবিলাকৰ ওপৰত অধিকাৰ লাভ কৰে অৰ্থাৎ ভাৰতবৰ্ষৰ সংবিধানৰ সপ্তম অনুসূচী অনুসৰি যদিও তেল কয়লা চুণশিল এই যিবিলাক খনিজ পদাৰ্থ এইবিলাক পদাৰ্থৰ মালিকী স্বত্ব কেন্দ্ৰীয় চৰকাৰৰ হাতত অৰ্পণ কৰা হৈছে কিন্তু ভাৰতবৰ্ষৰ সংবিধানৰ তিনিশ এসত্তৰ ক অনুচ্ছেদে যিবিলাক ৰাজ্যক বিশেষ মৰ্যাদা প্ৰদান কৰিছে সেই ৰাজ্যবিলাকে নিজৰ এই সম্পদবিলাকৰ ওপৰত ৰাজ্যৰ অধিকাৰ সাব্যস্ত কৰিব পাৰে সেইকাৰণে ৰাজ্য চৰকাৰৰ হাতত সম্পদৰ অধিকাৰ দাবী কৰি আমি কালিলৈৰ পৰা এখন নতুন সংগ্ৰামৰ আৰম্ভণি ঘটাম নতুন ৰাজনৈতিক যুঁজ এখন আমি আৰম্ভণি কৰিম আৰু কেৱল তিনিশ এসত্তৰ ক ধাৰাৰ অধীনত বিশেষ ৰাজ্যৰ মৰ্যাদাই নহয় ভাৰতবৰ্ষৰ সংবিধান সংশোধন কৰি প্ৰকৃত অৰ্থত ফেডাৰেল ভাৰত গঢ়ি তুলিবৰ কাৰণে অৰ্থাৎ এতিয়া কেন্দ্ৰীয় চৰকাৰৰ হাতত সম্পদৰ সম্পূৰ্ণ অধিকাৰ বিত্তীয় আয়ৰ সম্পূৰ্ণ অধিকাৰ প্ৰদান কৰি থকা হৈছে সেই অধিকাৰ কাঢ়ি আনি গাঁৱৰ হাতলৈ যাতে ক্ষমতাৰ সম্পূৰ্ণৰূপে বিকন্দীকৰণ কৰা হয় অৰ্থাৎ ক্ষমতাৰ কেন্দ্ৰবিন্দু দিল্লী নহয় ক্ষমতাৰ কেন্দ্ৰবিন্দু গাঁওবিলাকত বা চহৰৰ বস্তিবিলাকত যাতে কেন্দ্ৰবিন্দু কেন্দ্ৰীভূত হয় তাৰ কাৰণে দাবী উখাপন কৰিবৰ কাৰণেও আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ সংবিধান সংশোধন কৰি ফেডাৰেল ভাৰত গঢ়িবলৈ দাবী কৰিব বুলি ঘোষণা কৰি কৃষক নেতাজনে কয় কাইলৈ পৰাই অসমৰ গণতান্ত্ৰিক আন্দোলনে এটা নতুন যুগ আৰম্ভ কৰিব যিটো যুগত অসমৰ জনগণে অসমৰ কৃষকসকল অসমৰ শ্ৰমজীৱী ৰাইজ অসমৰ মধ্যবিত্ত শ্ৰেণীয়ে অসমৰ জাতীয় জীৱনে ভাৰতবৰ্ষৰ সংবিধান সংশোধন কৰি হ'লেও নতুন এক ফেডাৰেল ব্যৱস্থা আৰু ভাৰতবৰ্ষৰ সংবিধানৰ অধীনত তিনিশ এসত্তৰ ক ধাৰা যাতে অসমত লাগু কৰা হয় তাৰ দাবী উত্থাপন কৰিব অধিকাৰ সমাৱেশতে পুনৰ দাবী কৰা হ'ব নতুন ভূমি আইনৰ ব্ৰিটিছৰ দিনৰে ভূমি আইন বাতিল কৰিব লাগে বুলি দাবী কৰি শ্ৰী গগৈয়ে কয় অসমত যি ঊনৈছ ওঠৰশ চৌৰাশী চনৰ ওঠৰশ ছয়াশী চনৰ আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন ওঠৰশ ছয়াশী চনৰ অসম ভূমি আৰু ৰাজহ অধিনিয়ম আছে এই ব্ৰিটিছে তৈয়াৰ কৰা যিখন অধিনিয়ম এই অধিনিয়মখন দলিয়াই পেলাই এখন নতুন ভূমি আইন যাক আমি কৈছোঁ নতুন গণতান্ত্ৰিক জাতীয় ভূমি আইন নতুন গণতান্ত্ৰিক জাতীয় ভূমি আইন প্ৰৱৰ্তন কৰিবৰ কাৰণে কাইলৈ পৰা এক ৰাজনৈতিক সংগ্ৰাম আৰম্ভ কৰা হ'ব দেওবাৰৰ পৰা অসমে নতুন সংগ্ৰামৰ ইতিহাস গঢ়িব বুলি দাবী কৰি নেতাজনে কয় গতিকে ইমান দিন ধৰি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যি কৃষক আন্দোলন চলাই আহিছিলে যাক সামাজিক আন্দোলন অৰ্থনৈতিক আন্দোলন বা অধিকাৰ আন্দোলন হিচাপে প্ৰতিষ্ঠা কৰি আহিছিলে কাইলৈ অধিকাৰ সমাৱেশৰ পৰা আমি এই আন্দোলনক এক ৰাজনৈতিক দিশ দিব খুজিছোঁ আৰু এই ৰাজনৈতিক দিশেৰে ৰাজনৈতিকভাৱে অসমৰ জনতাই কাইলৈৰ পৰাই নতুন সংগ্ৰামৰ এক ধাৰা প্ৰতিষ্ঠা কৰি অসমৰ কাৰণে এই তিনিটা বিষয় মীমাংসা কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিব খুজিছোঁ সমাৱেশৰ বাবে ইতিমধ্যে দহ দফীয়া কৰ্মসূচী প্ৰস্তুত কৰা হৈছে ইতিমধ্যে অসমৰ বহুকেইটা ছাত্ৰ সংগঠনে ইয়াত অংশগ্ৰহণ কৰিব বুলি নিশ্চয়তা প্ৰদান কৰিছে সমাৱেশখনত অংশ ল'ব অসমৰ বিশিষ্ট বুদ্ধিজীৱীসকল আৰু সন্মানীয় নাগৰিকসকলেও আনহাতে এঘাৰ নৱেম্বৰত হ'বলগীয়া গণ সত্যাগ্ৰহৰ কাৰ্যসূচী সংগঠনটোৱে স্থগিত ৰাখিছে কাৰণ মুখ্যমন্ত্ৰীয়ে তেওঁলোকক আলোচনাৰ বাবে নিমন্ত্ৰণ জনাইছে এই বিষয়ে তেওঁ কয় অহা এঘাৰ তাৰিখৰ অহা সোমবাৰৰ আমাৰ এক লাখ মানুহৰ গণসমাৱেশৰ আৰু গণ সত্যাগ্ৰহৰ কাৰ্যসূচী আমি বাতিল কৰিছোঁ বাতিল নহয় স্থগিত কৰিছোঁ অহা এঘাৰ তাৰিখৰ গণ সত্যাগ্ৰহৰ কাৰ্যসূচী আমি কিছুদিনৰ কাৰণে স্থগিত ৰাখিছোঁ স্থগিত ৰাখিছোঁ অসমৰ মুখ্যমন্ত্ৰীয়ে আমাক আলোচনালৈ নিমন্ত্ৰণ কৰাৰ কাৰণে তেখেতৰ সদিচ্ছাৰ প্ৰতি সন্মান জনায় অসম চৰকাৰৰ সদিচ্ছাৰ প্ৰতি সন্মান জনায় আমি অহা এঘাৰ তাৰিখৰ আমাৰ এক লাখ মানুহৰ অধিকাৰ সমাৱেশৰ কাৰ্যসূচী স্থগিত ৰাখিছোঁ আৰু আমি আশা কৰিছোঁ যে অসম চৰকাৰে প্ৰতিশ্ৰুতি দিয়া অনুসৰি অনতি বিলম্বে অসমৰ কৃষক সংগঠন অসমৰ জাতীয় সংগঠন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগত চৰকাৰৰ আলোচনা অনুষ্ঠিত হ'ব অসমত এখন নতুন জাতীয় ভূমি আইন প্ৰৱৰ্তন কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্তৰাচ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী